খবর লৈ আহিছো পুনৰ আজমল সভ্যতাৰ বিৰুদ্ধে হৰপ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আজিৰ দিনটোৰ এই খবৰে সংবাদ মাধ্যমৰ শিৰোনামা দখল কৰিছে। কিছু সময়ৰ পূৰ্বে তেওঁ মন্তব্য প্ৰদান কৰিছে। আমি জনাব বিচাৰিছো এই মুহূৰ্তত সেই খবৰ, পুনৰ আজমল সভ্যতাৰ বিৰুদ্ধে হৰপ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আজমল সভ্যতা মোৰ শত্ৰু বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। সদায় যুঁজি যাম আজমল সভ্যতাৰ বিৰুদ্ধে, সদায় যুঁজি যাম আজমল সভ্যতাৰ বিৰুদ্ধে বুলি মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। লগতে মন্তব্য, আজমল সভ্যতাৰ বিৰুদ্ধে যুঁজাৰ প্ৰমাণ হৈছে গৰুখুটি আৰু লাহৰী জানৰ উচ্ছেদ, গৰুখুটি লামডিঙৰ উচ্ছেদ, আৰক্ষীৰ এনকাউণ্টাৰেই হৈছে আজমল সভ্যতাৰ বিৰুদ্ধে যুঁজাৰ প্ৰমাণ। আজমল ব্যক্তিজন নহয়, আজমল সভ্যতাহে মোৰ শত্ৰু বুলি মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। আজিৰ দিনটো এই খবৰটোৱে সংবাদ মাধ্যমৰ শিৰোনামা দখল কৰিছে। মাত্ৰ কিছু সময়ৰ পূৰ্বে বিজেপিৰ মুখ্য কাৰ্যালয়ত উপস্থিত হৈ মুখ্যমন্ত্ৰীগৰাকীয়ে সংবাদ মাধ্যমক সম্বোধন কৰি এই মন্তব্য প্ৰদান কৰিছে। সংবাদ মাধ্যমৰ আগত তেওঁ কি কৈছে এবাৰ শুনো আহক। সেইটো অসমৰ ৰাইজে মৰম আৰু চেনে আশীৰ্বাদ দি থকালৈকে তেওঁলোকৰ এইবিলাক কমেণ্টে কাকো স্পৰ্শ কৰিব নোৱাৰে। আজমলৰ বিৰুদ্ধে আমি যুঁজাৰ প্ৰমাণ গৰুখুটিয়ে দেখুৱাই আছে, লামডিঙে দেখুৱাই আছে, লাহৰীজানে দেখুৱাই আছে। গতিকে আমি আজমল নামৰ ব্যক্তিজনৰ বিৰুদ্ধে নহয়, আমি আজমল নামৰ সভ্যতাটোৰ বিৰুদ্ধে। এটা কথা আপোনালোকে বুজি ল'ব যে আজমল মোৰ কোনো ব্যক্তিগত শত্ৰু নহয়, কিন্তু আজমলৰ সভ্যতাটো মোৰ শত্ৰু। গতিকে আমাৰ যুঁজখন বহুত ডাঙৰ, আৰু সেই যুঁজখন গৰুখুটিত মানুহে দেখিছে, সেই যুঁজখন মানুহে লামডিঙত দেখিছে, সেই যুঁজখন লাহৰীজানত দেখিছে, সেই যুঁজখন প্ৰতিদিনাই পুলিচে লোৱা কাম কাজত দেখিছে, কালি ৰাতিও দেখিছে। গতিকে এইখন দেখি থাকিব, মোক সেইটো প্ৰভোগ কৰিব নালাগে, সেইটো চেপ্টাৰ থৈ দিওঁ। লৈকে তেওঁলোকৰ এইবিলাক কমেণ্টে কাকো স্পৰ্শ কৰিব নোৱাৰে। আজমলৰ বিৰুদ্ধে আমি যুঁজাৰ প্ৰমাণ গৰুখুটিয়ে দেখুৱাই আছে, লামডিঙে দেখুৱাই আছে, লাহৰীজানে দেখুৱাই আছে। গতিকে আমি আজমল নামৰ ব্যক্তিজনৰ বিৰুদ্ধে নহয়, আমি আজমল নামৰ সভ্যতাটোৰ বিৰুদ্ধে। এটা কথা আপোনালোকে বুজি ল'ব যে আজমল মোৰ কোনো ব্যক্তিগত শত্ৰু নহয়, কিন্তু আজমলৰ সভ্যতাটো মোৰ শত্ৰু। গতিকে আমাৰ যুঁজখন বহুত ডাঙৰ, আৰু সেই যুঁজখন গৰুখুটিত মানুহে দেখিছে, সেই যুঁজখন মানুহে লামডিঙত দেখিছে, সেই যুঁজখন লাহৰীজানত দেখিছে, সেই যুঁজখন প্ৰতিদিনাই পুলিচে লোৱা কাম কাজত দেখিছে, কালি ৰাতিও দেখিছে। গতিকে এইখন দেখি থাকিব, মোক সেইটো প্ৰভোগ কৰিব নালাগে, সেইটো চেপ্টাৰ থৈ দিওঁ। অসমৰ ৰাইজে মৰম আৰু চেনে আশীৰ্বাদ দি থকালৈকে তেওঁলোকৰ এইবিলাক কমেণ্টে কাকো স্পৰ্শ কৰিব নোৱাৰে। আজমলৰ বিৰুদ্ধে আমি যুঁজাৰ প্ৰমাণ গৰুখুটিয়ে দেখুৱাই আছে, লামডিঙে দেখুৱাই আছে, লাহৰীজানে দেখুৱাই আছে। গতিকে আমি আজমল নামৰ ব্যক্তিজনৰ বিৰুদ্ধে নহয়, আমি আজমল নামৰ সভ্যতাটোৰ বিৰুদ্ধে। এটা কথা আপোনালোকে বুজি ল'ব যে আজমল মোৰ কোনো ব্যক্তিগত শত্ৰু নহয়, কিন্তু আজমলৰ সভ্যতাটো মোৰ শত্ৰু। গতিকে আমাৰ যুঁজখন বহুত ডাঙৰ, আৰু সেই যুঁজখন গৰুখুটিত মানুহে দেখিছে, সেই যুঁজখন মানুহে লামডিঙত দেখিছে, সেই যুঁজখন লাহৰীজানত দেখিছে, সেই যুঁজখন প্ৰতিদিনাই পুলিচে লোৱা কাম কাজত দেখিছে, কালি ৰাতিও দেখিছে। গতিকে এইখন দেখি থাকিব, মোক সেইটো প্ৰভোগ কৰিব নালাগে, সেইটো চেপ্টাৰ থৈ দিওঁ। অসমৰ ৰাইজে মৰম আৰু চেনে আশীৰ্বাদ দি থকালৈকে তেওঁলোকৰ এইবিলাক কমেণ্টে কাকো স্পৰ্শ কৰিব নোৱাৰে। আজমলৰ বিৰুদ্ধে আমি যুঁজাৰ প্ৰমাণ গৰুখুটিয়ে দেখুৱাই আছে, লামডিঙে দেখুৱাই আছে, লাহৰীজানে দেখুৱাই আছে। গতিকে আমি আজমল নামৰ ব্যক্তিজনৰ বিৰুদ্ধে নহয়, আমি আজমল নামৰ সভ্যতাটোৰ বিৰুদ্ধে। এটা কথা আপোনালোকে বুজি ল'ব যে আজমল মোৰ কোনো ব্যক্তিগত শত্ৰু নহয়, কিন্তু আজমলৰ সভ্যতাটো মোৰ শত্ৰু। গতিকে আমাৰ যুঁজখন বহুত ডাঙৰ, আৰু সেই যুঁজখন গৰুখুটিত মানুহে দেখিছে, সেই যুঁজখন মানুহে লামডিঙত দেখিছে, সেই যুঁজখন লাহৰীজানত দেখিছে,
সেই যুঁজখন প্ৰতিদিনাই পুলিচে লোৱা কাম কাজত দেখিছে, কালি ৰাতিও দেখিছে, গতিকে এইখন দেখি থাকিব। মোক সেইটো প্ৰভোগ কৰিব নালাগে, সেইটো সেইটো চেপ্টাৰ থৈ দিওঁ। অসমৰ ৰাইজে মৰম আৰু চেনেহ আশীৰ্বাদ দি থকালৈকে তেওঁলোকৰ এইবিলাক কমেণ্টে কাকো স্পৰ্শ কৰিব নোৱাৰে। আজমলৰ বিৰুদ্ধে আমি যুঁজাৰ প্ৰমাণ গৰু খুটিয়ে দেখুৱাই আছে, লামডিঙে দেখুৱাই আছে, লাহৰীজানে দেখুৱাই আছে। গতিকে আমি আজমল নামৰ ব্যক্তিজনৰ বিৰুদ্ধে নহয়, আমি আজমল নামৰ সভ্যতাটোৰ বিৰুদ্ধে। এটা কথা আপোনালোকে বুজি ল'ব যে আজমল মোৰ কোনো ব্যক্তিগত শত্ৰু নহয়, কিন্তু আজমলৰ সভ্যতাটো মোৰ শত্ৰু। গতিকে আমাৰ যুঁজখন বহুত ডাঙৰ আৰু সেই যুঁজখন গৰু খুটিত মানুহে দেখিছে, সেই যুঁজখন মানুহে লামডিঙত দেখিছে, সেই যুঁজখন লাহৰীজানত দেখিছে, সেই যুঁজখন প্ৰতিদিনাই পুলিচে লোৱা কাম কাজত দেখিছে, কালি ৰাতিও দেখিছে, গতিকে এইখন দেখি থাকিব। মোক সেইটো প্ৰভোগ কৰিব নালাগে, সেইটো সেইটো চেপ্টাৰ থৈ দিওঁ। অসমৰ ৰাইজে মৰম আৰু চেনেহ আশীৰ্বাদ দি থকালৈকে তেওঁলোকৰ এইবিলাক কমেণ্টে কাকো স্পৰ্শ কৰিব নোৱাৰে। আজমলৰ বিৰুদ্ধে আমি যুঁজাৰ প্ৰমাণ গৰু খুটিয়ে দেখুৱাই। এয়া আছিল ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আজিৰ দিনটোত মন্তব্য। তেওঁ যিহেতুকে আজিৰ দিনটোত বিজেপিৰ ৰাজ্যিক যি বিজেপিৰ যি কাৰ্যালয়, মুখ্য কাৰ্যালয়, তাতে তেওঁ উপস্থিত আছে। আজি ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত ঠেঙৰাবাৰীত তেওঁ উপস্থিত আছিল আৰু তাতে তেওঁ এই গুৰুত্বপূৰ্ণ মন্তব্য প্ৰদান কৰা পৰিলক্ষিত হৈছে। আজমল সভ্যতাহে তেওঁৰ শত্ৰু, আজমল কোনো তেওঁৰ শত্ৰু নহয় বুলি মন্তব্য কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। লগতে তেওঁ বহুতো মন্তব্য কৰিছে আৰু সেই মন্তব্যসমূহত তেওঁ বিভিন্ন ধৰণৰ কথা কৈছে আৰু ইতিমধ্যে ৰাজ্যবাসীয়ে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্যটো শুনিলে তেওঁ কি কৈছে আমি এবাৰ গ্ৰাফিক্স প্লেটৰ সহায়ত আমি দেখুৱাম। পুনৰ আজমল সভ্যতাক লৈ সৰব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, আজমল সভ্যতা মোৰ শত্ৰু, সদায় যুঁজি যাম আজমল সভ্যতাৰ বিৰুদ্ধে। তেওঁ বাৰে বাৰে কৈছে আজমল মোৰ শত্ৰু নহয়, আজমল সভ্যতাহে মোৰ শত্ৰু, সদায় যুঁজি যাম আজমল সভ্যতাৰ বিৰুদ্ধে। গৰু খুটি, লাহৰীজানৰ উচ্ছেদ আদিয়ে আজমল সভ্যতা সভ্যতাৰ বিৰুদ্ধে যুঁজাৰ প্ৰমাণ আৰু গৰু খুটি, লামডিঙৰ উচ্ছেদ, আৰক্ষীৰ এনকাউণ্টাৰে আজমল সভ্যতাৰ বিৰুদ্ধে যুঁজ। আজমল ব্যক্তিজন নহয়, আজমল সভ্যতা মোৰ শত্ৰু। শেহতীয়াকৈ এ আই ইউ ডি এফৰ ক্ষমা কৰিব, শেহতীয়াকৈ যিসমূহ খবৰ ইতিমধ্যে সংবাদ মাধ্যমত প্ৰচাৰ হৈ আহিছে সকলোৱে গম পাইছে, ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ মন্তব্য প্ৰদান কৰি আহিছে আৰু আজি তেওঁ যিটো মন্তব্য প্ৰদান কৰিছে সেই মন্তব্যই সমগ্ৰ ৰাজ্যজুৰি এতিয়া চৰ্চা লাভ কৰিছে আৰু এই মুহূৰ্তত মুখ্যমন্ত্ৰীয়ে কি কৰিছিলে আমি আকৌ শুনাম। অসমৰ ৰাইজে মৰম আৰু চেনেহ আশীৰ্বাদ দি থকালৈকে তেওঁলোকৰ এইবিলাক কমেণ্টে কাকো স্পৰ্শ কৰিব নোৱাৰে। আজমলৰ বিৰুদ্ধে আমি যুঁজাৰ প্ৰমাণ গৰু খুটিয়ে দেখুৱাই আছে, লামডিঙে দেখুৱাই আছে, লাহৰীজানে দেখুৱাই আছে। গতিকে আমি আজমল নামৰ ব্যক্তিজনৰ বিৰুদ্ধে নহয়, আমি আজমল নামৰ সভ্যতাটোৰ বিৰুদ্ধে। এটা কথা আপোনালোকে বুজি ল'ব যে আজমল মোৰ কোনো ব্যক্তিগত শত্ৰু নহয়, কিন্তু আজমলৰ সভ্যতাটো মোৰ শত্ৰু। গতিকে আমাৰ যুঁজখন বহুত ডাঙৰ আৰু সেই যুঁজখন গৰু খুটিত মানুহে দেখিছে, সেই যুঁজখন মানুহে লামডিঙত দেখিছে, সেই যুঁজখন লাহৰীজানত দেখিছে, সেই যুঁজখন প্ৰতিদিনাই পুলিচে লোৱা কাম কাজত দেখিছে, কালি ৰাতিও দেখিছে, গতিকে এইখন দেখি থাকিব। মোক সেইটো প্ৰভোগ কৰিব নালাগে, সেইটো সেইটো চেপ্টাৰ থৈ দিওঁ। অসমৰ ৰাইজে মৰম আৰু চেনেহ আশীৰ্বাদ দি থকালৈকে তেওঁলোকৰ এইবিলাক কমেণ্টে কাকো স্পৰ্শ কৰিব নোৱাৰে। আজমলৰ বিৰুদ্ধে আমি যুঁজাৰ প্ৰমাণ গৰু খুটিয়ে দেখুৱাই আছে, লামডিঙে দেখুৱাই আছে, লাহৰীজানে দেখুৱাই আছে। গতিকে আমি আজমল নামৰ ব্যক্তিজনৰ বিৰুদ্ধে নহয়, আমি আজমল নামৰ সভ্যতাটোৰ বিৰুদ্ধে। এটা কথা আপোনালোকে বুজি ল'ব যে আজমল মোৰ কোনো ব্যক্তিগত শত্ৰু নহয়, কিন্তু আজমলৰ সভ্যতাটো মোৰ শত্ৰু।
গতিকে আমাৰ জুসখন বহুত ডাঙৰ আৰু সেই জুসখন গৰুখুটিত মানুহে দেখিছে সেই জুসখন মানে লামডিংত দেখিছে সেই জুসখন লাহৰি জানত দেখিছে সেই জুসখন প্ৰতিদিনাই পুলিছে লোৱা কামকাজত দেখিছে কালি ৰাতিও দেখিছে গতিকে এখন দেখি থাকি মুখ হেতু প্ৰভুক কৰিব নালাগে হেতু চেপ্তা থৈ দিও অসমৰ ৰাইজে মৰম আৰু চেনে আশীৰ্বাদ দি থকা লৈকে তেওঁলোকৰ এইবিলাক কমেণ্টে কাকো স্পৰ্শ কৰিব নোৱাৰে আজমলৰ বিৰুদ্ধে আমি যুঁজাৰ প্ৰমাণ গৰুখুটিয়ে দেখুৱাই আছে লামডিঙে দেখুৱাই আছে লাহৰিজানে দেখুৱাই আছে গতিকে আমি আজমল নামৰ ব্যক্তিজনৰ বিৰুদ্ধে নহয় আমি আজমল নামৰ সভ্যতাটোৰ বিৰুদ্ধে এটা কথা আপোনালোকে বুজি ল'ব যে আজমল মোৰ কোনো ব্যক্তিগত শত্ৰু নহয় কিন্তু আজমলৰ সভ্যতাটো মোৰ শত্ৰু গতিকে আমাৰ যুঁজখন বহুত ডাঙৰ আৰু সেই যুঁজখন গৰুখুটিত মানুহে দেখিছে সেই যুঁজখন মানুহে লামডিঙত দেখিছে সেই যুঁজখন লাহৰিজানত দেখিছে সেই যুঁজখন প্ৰতিদিনাই পুলিছে লোৱা কামকাজত দেখিছে কালি ৰাতিও দেখিছে গতিকে এইখন দেখি থাকি মোক সেইটো প্ৰভুক কৰিব নালাগে সেইটো চেপ্তা থৈ দিওঁ অসমৰ ৰাইজে মৰম আৰু চেনে আশীৰ্বাদ দি থকালৈকে তেওঁলোকৰ এইবিলাক কমেণ্টে কাকো স্পৰ্শ কৰিব নোৱাৰে আজমলৰ বিৰুদ্ধে আমি যুঁজাৰ প্ৰমাণ গৰুখুটিয়ে দেখুৱাই আছে লামডিঙে দেখুৱাই আছে লাহৰিজানে দেখুৱাই আছে গতিকে আমি আজমল নামৰ ব্যক্তিজনৰ বিৰুদ্ধে নহয় আমি আজমল নামৰ সভ্যতাটোৰ বিৰুদ্ধে এটা কথা আপোনালোকে বুজি ল'ব যে আজমল মোৰ কোনো ব্যক্তিগত শত্ৰু নহয় কিন্তু আজমলৰ সভ্যতাটো মোৰ শত্ৰু গতিকে আমাৰ যুঁজখন বহুত ডাঙৰ আৰু সেই যুঁজখন গৰুখুটিত মানুহে দেখিছে সেই যুঁজখন মানুহে লামডিঙত দেখিছে সেই যুঁজখন লাহৰিজানত দেখিছে সেই যুঁজখন প্ৰতিদিনাই পুলিছে লোৱা কামকাজত দেখিছে কালি ৰাতিও দেখিছে গতিকে এইখন দেখি থাকি মোক সেইটো প্ৰভুক কৰিব নালাগে সেইটো চেপ্তা থৈ দিওঁ অসমৰ ৰাইজে মৰম আৰু চেনে আশীৰ্বাদ দি থকালৈকে তেওঁলোকৰ এইবিলাক কমেণ্টে কাকো স্পৰ্শ কৰিব নোৱাৰে আজমলৰ বিৰুদ্ধে আমি যুঁজাৰ প্ৰমাণ গৰুখুটিয়ে দেখুৱাই আছে লামডিঙে দেখুৱাই আছে লাহৰিজানে দেখুৱাই আছে গতিকে আমি আজমল নামৰ ব্যক্তিজনৰ বিৰুদ্ধে নহয় আমি আজমল নামৰ সভ্যতাটোৰ বিৰুদ্ধে এটা কথা আপোনালোকে বুজি ল'ব যে আজমল মোৰ কোনো ব্যক্তিগত শত্ৰু নহয় কিন্তু আজমলৰ সভ্যতাটো মোৰ শত্ৰু গতিকে আমাৰ যুঁজখন বহুত ডাঙৰ আৰু সেই যুঁজখন গৰুখুটিত মানুহে দেখিছে সেই যুঁজখন মানুহে লামডিঙত দেখিছে সেই যুঁজখন লাহৰিজানত দেখিছে সেই যুঁজখন প্ৰতিদিনাই পুলিছে লোৱা কামকাজত দেখিছে কালি ৰাতিও দেখিছে গতিকে এইখন দেখি থাকি মোক সেইটো প্ৰভুক কৰিব নালাগে সেইটো চেপ্তা থৈ দিওঁ অসমৰ ৰাইজে মৰম আৰু চেনে আশীৰ্বাদ দি থকালৈকে তেওঁলোকৰ এইবিলাক কমেণ্টে কাকো স্পৰ্শ কৰিব নোৱাৰে আজমলৰ বিৰুদ্ধে আমি যুঁজাৰ প্ৰমাণ গৰুখুটিয়ে দেখুৱাই আছে লামডিঙে দেখুৱাই আছে লাহৰিজানে দেখুৱাই আছে গতিকে আমি আজমল নামৰ ব্যক্তিজনৰ বিৰুদ্ধে নহয় আমি আজমল নামৰ সভ্যতাটোৰ বিৰুদ্ধে এটা কথা আপোনালোকে বুজি ল'ব যে আজমল মোৰ কোনো ব্যক্তিগত শত্ৰু নহয় কিন্তু আজমলৰ সভ্যতাটো মোৰ শত্ৰু গতিকে আমাৰ যুঁজখন বহুত ডাঙৰ আৰু সেই যুঁজখন গৰুখুটিত মানুহে দেখিছে সেই যুঁজখন মানুহে লামডিঙত দেখিছে সেই যুঁজখন লাহৰিজানত দেখিছে সেই যুঁজখন প্ৰতিদিনাই পুলিছে লোৱা কামকাজত দেখিছে কালি ৰাতিও দেখিছে গতিকে এইখন দেখি থাকি মোক সেইটো প্ৰভুক কৰিব নালাগে সেইটো চেপ্তা থৈ দিওঁ।